নামটো হ'ল ৰমেশ প্ৰসাদ, ঘৰটো হ'ল নিষ্কানাই গাঁও। নমস্কাৰ বন্ধুসকল, মোৰ চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আকৌ নতুন ভিডিঅ' এটা লৈ আহিছোঁ। আজি ভিডিঅ'টো আপোনালোকৰ মোৰ আগৰ যিবিলাক ভিডিঅ'ত মই মোৰ নিজৰ বাইকখনৰ ওপৰত দেখাই আছোঁ, আজি ভাইটি এজনৰ বাইকখনৰ মই ভিডিঅ' কৰিবলৈ লৈছোঁ। আজি এখন বাইক আপোনালোকৰ ক্লাছিক 350 মিট্ৰুৱেল। এইখন বাইকত মই আজি আপোনাৰ হোল্ডাৰ আপোনালোকক দেখুৱাইছোঁ। আপোনালোকক মোবাইল হোল্ডাৰ অলৰেডি ইনষ্টলেশ্যন কৰিলোঁ, আপোনালোকৰ আগৰ ভিডিঅ'ত মই দিছোঁ। ইয়াৰ ভিডিঅ' বনাই থৈছোঁ মই আগত, কেনেকৈ লগাব লাগে আৰু ইনষ্টলেশ্যনো কৰিছোঁ। কিন্তু এইখন বাইকত মই আপোনালোকক আজি ইনষ্টল কৰি দেখুৱাম। আৰু মই আগৰ বাইকত মই আপোনাৰ হেডলাইটৰ লগত আপোনালোকক মই দেখুৱাইছিলোঁ, কিন্তু এইবাৰ মই বেটেৰীৰ পৰা মই কেনেকৈ আপোনালোকক ইনষ্টলেশ্যন কৰিব লাগে তাৰ ওপৰত দেখাম। তো আজি মোৰ লগত ভাইটিজন আছে। তো ভাইটিজন এজনে তেখেত মোৰ ওচৰলৈ আহিলে। আজি আপোনাৰ হোল্ডাৰটো লগাই আহিছে তেখেতে। হোল্ডাৰটো ভালেই আছে মোটামুটি, মই দি দিম ডিছক্ৰিপশ্যনত। আৰু নেক্সট আহি গ'ল আপোনাৰ কেনেকৈ ইনষ্টলেশ্যন কৰিব লাগে বেটেৰীৰ পৰা, সেইটো আজি আপোনালোকক দেখাম। তো নামটো কৈ দিয়া তোমাৰ? নামটো হ'ল ৰমেশ প্ৰসাদ, ঘৰটো হ'ল নিষ্কানাই গাঁও। নিষ্কানাই গাঁও ন? ওচৰৰে হয়, মই ডিব্ৰুগড়, তেখেত নিষ্কানাই হয়। তো ঠিক আছে বন্ধুসকল, ভিডিঅ'টো এতিয়া আমি আৰম্ভ কৰোঁ। Please tell me that I can't, that I won't, that I fail, that I'll never make it out, yeah. Please tell me all the bad, never good, fill my head full of every single doubt, yeah. Please say any negative thoughts, I pop off when I hear people say I cannot. I get off to the thought of proving everyone wrong, I won't stop to the top, so you better back off and get lost. I'ma stay loud, stay proud, never running out, never heading south. I'll be spreading out, call it word of mouth, can't put me down, I'll be getting loud. You can have it douse, not what I'm about, have your fucking clout. It be raining now, I keep making sound, go another round, bitch I'm legend bound, can't stop me now. You don't wanna fuck with me, a slow burn like a disease. Just tell me that I can. তো বন্ধুসকল, আপোনালোকৰ বেটেৰীৰ পৰা কানেকশ্যন কৰিবলৈ আপোনাৰ এইটো মই এক্সট্ৰা ছুইচ লৈছোঁ। ছুইচটো মই ইয়াত লগাম, এইডোখৰত মই কানেকশ্যন দিম ছুইচটো। এই বল্টুটো আছে, বল্টুটোত মই এটা ক্লেম লৈছোঁ, এনেকুৱা সৰু ক্লেম এটা লৈছোঁ। ক্লেমটো মই ইয়াত লগাম, ইয়াৰ পৰা মই এইটো এনেকৈ কানেকশ্যন কৰিম। তাৰপিছত নেক্সট আপোনাৰ কানেকশ্যনবিলাক দেখাই আছোঁ। তো এই ক্লেমৰ এই হলটো আপোনাৰ এইটোৰ লগত মিলা নাই, তো আমি অলপ বহল কৰি ল'ম এইটো এতিয়া। Cause I just wanna hear it out your mouth, yeah. Give me fuel, it's a tool that I use to go ahead and run my fucking mouth, yeah. I take shots, I take loss, I make shots, I miss lots. That's how you get big box, you get yachts, you swing lots and pop off a big shot. I ain't done chasing, got big dreams, bigger things, impatient. Who's at the top think they need replacement? Who's at the top think I'm gonna erase them? I don't give up shit, I won't give up this. Cause I know that I want it, know that I'm on it, I'll make it, I promise. You don't wanna fuck with me, a slow burn like a disease. Just tell me that I can and I'll show you things that you couldn't. বন্ধুসকল, এতিয়া মোবাইল হোল্ডাৰটোৰ পৰা আমি কেবুলডাল এইফালেদি লৈ যাম, কাৰণ বেটেৰী ৰাইট চাইডে বেটেৰী আছে আপোনাৰ। এই ৰাইট চাইডে এই ভিতৰফালেও আমি নিম এতিয়া। তো বন্ধুসকল, মই এতিয়া এই চুইচটোৰ কাৰণে আপোনাৰ মই এই কেবুলডালৰ পৰাই মই কাট কৰি উলিয়াই ল'ম। তো এডাল মই কাটি ল'লোঁ বন্ধুসকল। এতিয়া মই নিউট্ৰেলডালত, কাৰণ অ'পেন চুইচ হয় এইটো নথাকে, এইটো কিন্তু অ'পেন হৈ আছে, সেইকাৰণে আমি নিগেটিভডাল ইয়াত দিম কানেকশ্যনটো। ঠিক আছে বন্ধুসকল, এতিয়া মই এইটো কাটি আপোনাৰ কানেকশ্যনটো ইয়াত কৰি দিম। বন্ধুসকল, মই এডাল এক্সটেণ্ডৰ কাৰণে এডাল লৈ লৈছোঁ। ইয়াৰ লগত এক্সটেণ্ড কৰি মই বেটেৰীৰ লগত কানেকশ্যন কৰিম এতিয়া। আপোনালোকে ভিডিঅ'টো চাই এইফালৰ পৰা উলিয়াই আছোঁ বন্ধুসকল চাওক। I'll be the best above all the rest, put me to the test, expect nothing less, you check as I'm chess, what's happening next, এতিয়া আপোনাৰ চব বন্ধুসকল, এই ৰেডডাল ৰেডত দিম, আপোনাৰ ব্লেকডাল আপোনাৰ ব্লেকত দিম, নিউট্ৰেল, এইটো ফ্ৰেছ। এইডাল আপোনাৰ আঠিন আপুনি বাইকৰ যিকোনো বডিটো লগাব পাৰে, কিন্তু মোক কেবুলডাল দুইডালে আছিলে কাৰণে মই ইয়াতে লগাই দিছোঁ। আপোনালোকে এডাল বডিটো লগাব পাৰে। তো ঠিক আছে, আমি এইটো লগাই টেষ্ট কৰি চাম। আমি ইফালে কানেকশ্যন কৰি আহিলোঁ, ইয়াত লাষ্ট কানেকশ্যন কৰি আমি চেক কৰি চাম। People like sheep move feet, heard it easy. You don't wanna be that
fast asleep when they scheming. Better stand tall, ready for a fight, believe me. When they try to change, you can say no, free me. So he's been looking for somebody who could save him. Instead of him, a strong will, strong mind causes mayhem. Let's rearrange them. Staying on pace, running the race. Life is a chase. I don't want to. সুইচটো ইয়াত হৈ গ'ল লগালোঁ দেখুৱালোঁ আপোনালোকক আৰু এতিয়া আপোনাৰ এইটো হোল্ডাৰটো দেখিছে আপোনালোকক লৈ ল'ব আৰু USB এইটো পৰ্টত আমি USB কেবুলডাল লগাম তো এতিয়া আমি বন্ধুসকল তাত লগাই দিলোঁ কানেকশ্যন চুইচ অফ কৰি থোৱা আছে আমি টেষ্ট কৰিম এতিয়া লগালোঁ বন্ধুসকল চক এতিয়া হোৱা নাই এই চুইচটো অন কৰিব লাগিব ওপৰলৈ কৰিব লাগিব এই বন্ধুসকল চক ওপৰলৈ কৰিলোঁ এই অন হ'ল চাৰ্জ হৈছে 42%। চক বন্ধুসকল লগাবৰ কাৰণে মোবাইলটো আপোনালোকে চব চিষ্টেমটো এনেকুৱা হয় এইফালৰ পৰা এনেকৈ লগাব লাগিব চক তো বন্ধুসকল ইয়াতে এটা বলটো এটা আছে আপোনালোকৰ টাইট কৰিবৰ কাৰণে এইটো ঢিলা কৰিকে আপোনাৰ মোবাইল যদি ডাঙৰ হয় চাইজটো বল কৰি ল'ব পাৰে এইটো চাইজত আপুনি কৰি এইটো টাইট কৰি ল'ব তো ঠিক আছে বন্ধুসকল তো আমি এতিয়া বন্ধুসকল এইটো কভাৰটো লগাই ল'ম ইয়াত কাম আমাৰ সম্পূৰ্ণ হ'লগৈ আপোনালোক কেনেকৈ খুলিব লাগিছিলে মই দেখালোঁ তেনেকৈ লগাই ল'ব আৰু নেক্সট থাকিলে কভাৰটো সেই কভাৰটোতো আপোনালোকে নিশ্চয় খুলিয়ে থাকে তো এইটো লগাই ল'ব এনেকৈ চাবি লগাই ল'ব তো বন্ধুসকল আপোনালোকে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ তো আজি আপোনালোকক মই এই ভিডিঅ'টো মানে যিটো টপিকৰ ওপৰত বনালোঁ হয়তো আপোনালোকে নিশ্চয় ভাল পালে আৰু যদি ভিডিঅ'টো ভাল পালে আপোনালোকে আগলৈ শ্বেয়াৰ কৰি দিব তো ঠিক আছে বন্ধুসকল নেক্সট এটা ভিডিঅ'লৈ আজিলৈ বাই জয় আই অসম।